নমস্কাৰ বন্ধুসকল, আপুনি চাই আছে জাণ্টিছ ডায়েৰী। আজিৰ এই ভিডিঅ'টোত আমি উপস্থিত আছোঁ ধূপধৰাত, য'ত অনুষ্ঠিত হৈছে গোৱালপাৰা জিলা সাহিত্য সভাৰ মধ্যকালীন অধিৱেশন। ধূপধৰা ৰূপজ্যোতি শাখা সাহিত্য সভাৰ আতিথ্যত বিকালী মহাবিদ্যালয়ৰ প্ৰাংগণত আয়োজিত এই সাহিত্যিক অনুষ্ঠানৰ কিছু বিশেষ মুহূৰ্ত আপোনালোকলৈ আগবঢ়াইছোঁ। গোৱালপাৰা জিলা সাহিত্য সভাৰ মধ্যকালীন অধিৱেশনখন ধূপধৰাত অনুষ্ঠিত হোৱাৰ কাৰণে বিশেষকৈ ৰূপজ্যোতি সাহিত্য সভাৰ আতিথ্যত খুব ভাল লাগিছে। যিসকলে সাহিত্যৰ ৰস পান কৰিব পাৰে তেওঁলোকে নিজে মহাশক আমাৰ সাহিত্যানুষ্ঠান ৰূপজ্যোতি শাখা সাহিত্য সভাৰ উপসভাপতি প্ৰথমতে সঞ্চালক মহোদয় শ্ৰীযুত নৱ মিশ্ৰদেৱক সঞ্চালকৰ আসন গ্ৰহণ কৰাৰ কাৰণে মই আহ্বান জনাইছোঁ। গামোচাৰে আহ্বান জনাম। বিকালী মহাবিদ্যালয়ত আসন গ্ৰহণ কৰাৰ কাৰণে আহ্বান জনাইছোঁ। গোৱালপাৰা জিলা সাহিত্য সভাৰ আমাৰ মাননীয় সভাপতি নাথ লগতে আজি বতাহত কঁপিছে এটি তেলৰ চাকি, বাঁহৰ মূৰা কৰবাত ভেঁচা তাই বহি গৈছে। কিবা সেইদিন আৰু নাই, সকলো পাহৰণিৰ গৰ্ভত হেৰাই যায়। নাঙল নাই, তাঁতশাল নাই, খকা খালৈ আৰু জাকৈও নাই। কবিতার ছন্দ লাগি স্পন্দন তোর জাগে, স্পন্দন তোর জাগে। ভুৱনিৰ আকাশখনে ৰ'দৰ ঠিকনা দিছে। তুমি কৈছিলা বৰষুণৰ ঠিকনা তাতে লিখা আছে। ক্ৰমশ তুমি ৰ'দৰ ঠিকনা বিচাৰিছা আৰু মই বৰষুণ। ধন্যবাদ। উত্তৰে উতুংগগিৰি, দক্ষিণে সাগৰ, শত নদী বুকুৰে বাগৰে, পাৰে পাৰে সাজে ভাঙে। শীতৰে হেমে তাৰাতি, শীতৰে হেমে তাৰাতি, হেমে তাৰাতি, শীতৰে হেমে তাৰাতি। বস্ত্ৰবিহীন গৰু খেতি আমাৰ
কেতিয়াও নিশিকিবি অংক, নহ'লে খেলি মেলি হৈ যাব সকলোবোৰ হিচাপ। আনকি নিপিন্ধিবি কাপোৰ, নহ'লে লাজ থাকিবলৈ পিন্ধা কাপোৰ ফালি দিবলৈ আজিকালি কোনেও লাজ নকৰে। আৰে কাপোৰেই যেতিয়া নিপিন্ধিবি ফালিব কি? নিশিকিবি ধৰ্ম। জুই পুৰাতে ৰাখি নিৰ্বাচনীৰ বছৰ ভাইটি নোহোৱাহো নেপালো খবৰ তই জাননে খবৰ তই জাননে খবৰ জিলাৰ গাঁৱৰ সমকক্ষ নাই তুমি হেৰুৱাই আমাৰ মায়াৰ ৰূপতে মৰি খালি হ'ল পাঠ্য পুথি থোৱা মই জুৰিৰে পাৰ পুত্ৰহীন ভাতৃহীন অভিভাৱকহীন কৰিলি। তই যে অসমীয়াই জুবিক বিহীন কৰিলি। এজন সাধাৰণ ভাল মানুহক লৈ গলি বুলি অনুৰোধ মনে আমাৰ প্ৰাণৰ শিল্পী জুবিন গাৰ্গৰ এটি গীত গাবলৈ চেষ্টা কৰিছোঁ। গীতটিৰ কথা জুবিন গাৰ্গৰ পিতৃ কপিল বৰদলৈদেৱৰ। জোনাক কৰা জাৰৰ নিশা মোৰ থৈ খেতা খেতেৰি জোনাক কৰা জাৰৰ নিশা মোৰ থৈ খেতা খেতেৰি গণি গণি আমুলি আছে কিমান চকুৰ পানী সুখৰ চিকুণ মলি মই ভাগৰা নাই জীৱন হেৰুৱা নাই মই ভাগৰা নাই জীৱন হেৰুৱা জোনাক কৰা জাৰৰ নিশা মোৰ থৈ খেতা খেতেৰি জীৱন গ'লে ক'তনো বিচাৰিবি কৰুণাৰ ঘাট আছে কিমান চকুৰ পানী সুখৰ